ৰাজ্যৰ প্ৰত্যেকজন লোকক এটুপি বিশুদ্ধ খোৱা পানী দিবৰ কাৰণে চৰকাৰৰ অভিলাষী আঁচনি আছিল জল জীৱন মিছন। সেই জল জীৱন মিছন এতিয়া অসমত পৰি কি হৈছে সেই দৃশ্য দেখুৱাবৰ কাৰণে বৰ্তমান মই উপস্থিত আছোঁ বিহপুৰীয়া জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিহপুৰীয়া উপসংমণ্ডলৰ এটা আঁচনিৰ ওপৰত। বৰ্তমান ৰাইজেতো খোৱা পানী পোৱা নাই অঞ্চলটোৰ ৰাইজে খোৱা পানী খাবলৈ পোৱা নাই। তাৰ বিপৰীতে জল জীৱন আঁচনিৰ টেংকীৰ ভিতৰত চলে মদৰ আড্ডা। টেংকীৰ অৱস্থা চাওক, টেংকীত এতিয়া পানী টেংকীত জখলা আছে। পানী টেংকী নিৰ্মাণকাৰী সংস্থাটোৱে জখলাটো উলিয়াবলৈ তেওঁলোকে সুযোগ নাপালে বা এতিয়ালৈকে উলিওৱা নাই। এটা টেংকীত দেখুৱালোঁ তাত সুৰাৰ আড্ডা চলে, এইটো টেংকী শুকাই আছে, তলত ইত্যাদি জাবৰ জোঁথৰ পৰি আছে। বিহপুৰীয়া জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিহপুৰীয়া উপসংমণ্ডলত সৰ্বমুঠ 513টা এনেকুৱা ধৰণৰ আঁচনি আছে আৰু প্ৰত্যেকটো আঁচনিয়েই কোটি টকাৰ ওপৰ ব্যয় কৰি চৰকাৰে ৰাইজক খোৱা পানী যোগান ধৰিবৰ কাৰণে এনেধৰণৰ আঁচনি প্ৰস্তুত কৰিছিলে। কিন্তু কাৰ্যক্ষেত্ৰত মই দেখুৱাই আছোঁ, এয়া চাওক। আৰু এই আঁচনিখন নিৰ্মাণৰ দায়িত্ব প্ৰথম অৱস্থাত অৰ্পণ কৰা হৈছিলে অৰুণাচলৰ নিৰ্মাণকাৰী সংস্থা নুনু এণ্টাৰপ্ৰাইজ, আৰু তেওঁলোকে কাম নকৰাৰ কাৰণে এই আঁচনিখনৰ নিৰ্মাণৰ দায়িত্ব দিলে লখিমপুৰৰ কণ্ট্ৰেক্টৰ ৰিণ্টু আহমেদক। ৰিণ্টু আহমেদে দায়িত্ব গ্ৰহণ কৰিও আজিলৈকে এই আঁচনিখনৰ অৱস্থা এনেকুৱা কৰি থৈছে। আৰু তাৰ উপৰি ওপৰত টেংকীত পানী এতিয়ালৈকে টেংকী স্থাপন নকৰিলে। টেংকীৰ যিটো ফ্ৰেম সেইটোহে বনালে, যিডাল ষ্টেণ্ড সেইডাল বনালে। আজিলৈকে আঁচনিখনত কিন্তু টেংকীটোকে স্থাপন কৰিব নোৱাৰিলে। কাৰ্যক্ষেত্ৰত একেবাৰে নৰম পৰ্যায়ত কাম হৈছে। আমাৰ মানে লখিমপুৰ জিলাৰ যিজন আয়ুক্ত আছিলে তেখেত আহি পেলাই ইয়াৰ নিজে চৰজমিন মানে তদন্ত কৰি পেলাই তেওঁলোকৰ যোৱাৰ পিছতো আজিলৈকে তেওঁলোকৰ মানে ঠিকাদাৰপক্ষক মানে নাকি লগাব নোৱাৰিলে। আৰু ইয়াৰ মাজত যে সম্পূৰ্ণ বিভাগীয় কৰ্তৃপক্ষৰ যে হাত আছে সেইটো কথা আমি এনেই কৰিব নোৱাৰোঁ। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যিসকল ব্যাগম অভিযন্তা আছে তেওঁলোকক দিহা লগাব পৰা নাই জিলা আয়ুক্তইও। আচলতে কাৰ বলত বলিয়ানি এইসকল? ৰাজ্যৰ প্ৰত্যেকজন লোকক এটুপি বিশুদ্ধ খোৱা পানী দিবৰ কাৰণে চৰকাৰৰ অভিলাষী আঁচনি আছিল জল জীৱন মিছন। সেই জল জীৱন মিছন এতিয়া অসমত পৰি কি হৈছে সেই দৃশ্য দেখুৱাবৰ কাৰণে বৰ্তমান মই উপস্থিত আছোঁ বিহপুৰীয়া জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিহপুৰীয়া উপসংমণ্ডলৰ এটা আঁচনিৰ ওপৰত। বৰ্তমান ৰাইজেতো খোৱা পানী পোৱা নাই অঞ্চলটোৰ ৰাইজে খোৱা পানী খাবলৈ পোৱা নাই। তাৰ বিপৰীতে জল জীৱন আঁচনিৰ টেংকীৰ ভিতৰত চলে মদৰ আড্ডা। টেংকীৰ অৱস্থা চাওক, টেংকীত এতিয়া পানী টেংকীত জখলা আছে। পানী টেংকী নিৰ্মাণকাৰী সংস্থাটোৱে জখলাটো উলিয়াবলৈ তেওঁলোকে সুযোগ নাপালে বা এতিয়ালৈকে উলিওৱা নাই। এটা টেংকীত দেখুৱালোঁ তাত সুৰাৰ আড্ডা চলে, এইটো টেংকী শুকাই আছে, তলত ইত্যাদি জাবৰ জোঁথৰ পৰি আছে। বিহপুৰীয়া জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিহপুৰীয়া উপসংমণ্ডলত সৰ্বমুঠ 513টা এনেকুৱা ধৰণৰ আঁচনি আছে আৰু প্ৰত্যেকটো আঁচনিয়েই কোটি টকাৰ ওপৰ ব্যয় কৰি চৰকাৰে ৰাইজক খোৱা পানী যোগান ধৰিবৰ কাৰণে এনেধৰণৰ আঁচনি প্ৰস্তুত কৰিছিলে। কিন্তু কাৰ্যক্ষেত্ৰত মই দেখুৱাই আছোঁ, এয়া চাওক। আৰু এই আঁচনিখন নিৰ্মাণৰ দায়িত্ব প্ৰথম অৱস্থাত অৰ্পণ কৰা হৈছিলে অৰুণাচলৰ নিৰ্মাণকাৰী সংস্থা নুনু এণ্টাৰপ্ৰাইজ, আৰু তেওঁলোকে কাম নকৰাৰ কাৰণে এই আঁচনিখনৰ নিৰ্মাণৰ দায়িত্ব দিলে লখিমপুৰৰ কণ্ট্ৰেক্টৰ ৰিণ্টু আহমেদক। ৰিণ্টু আহমেদে দায়িত্ব গ্ৰহণ কৰিও আজিলৈকে এই আঁচনিখনৰ অৱস্থা এনেকুৱা কৰি থৈছে। আৰু তাৰ উপৰি ওপৰত টেংকীত পানী এতিয়ালৈকে টেংকী স্থাপন নকৰিলে। টেংকীৰ যিটো ফ্ৰেম সেইটোহে বনালে, যিডাল ষ্টেণ্ড সেইডাল বনালে। আজিলৈকে আঁচনিখনত কিন্তু টেংকীটোকে স্থাপন কৰিব নোৱাৰিলে। কাৰ্যক্ষেত্ৰত একেবাৰে নৰম পৰ্যায়ত কাম হৈছে। আমাৰ মানে লখিমপুৰ জিলাৰ যিজন আয়ুক্ত আছিলে তেখেত আহি পেলাই ইয়াৰ নিজে চৰজমিন মানে তদন্ত কৰি পেলাই তেওঁলোকৰ যোৱাৰ পিছতো আজিলৈকে তেওঁলোকৰ মানে ঠিকাদাৰপক্ষক মানে নাকি লগাব নোৱাৰিলে। আৰু ইয়াৰ মাজত যে সম্পূৰ্ণ বিভাগীয় কৰ্তৃপক্ষৰ যে হাত আছে সেইটো কথা আমি এনেই কৰিব নোৱাৰোঁ। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যিসকল ব্যাগম অভিযন্তা আছে তেওঁলোকক দিহা লগাব পৰা নাই জিলা আয়ুক্তইও। আচলতে কাৰ বলত বলিয়ানি এইসকল?